মানিকপুৰৰ ভাণ্ডাৰত বিভিন্ন ধৰণৰ ব্যতিক্ৰমী খেল ধেমালিৰে স্বাধীনতা দিৱস উদযাপন। বঙাইগাঁও জিলাৰ মানিকপুৰ আৰক্ষী থানাৰ অন্তৰ্গত ভাণ্ডাৰত স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি বিভিন্ন ধৰণৰ ব্যতিক্ৰমী খেল ধেমালি অনুষ্ঠিত হয়। ভাণ্ডাৰ আঞ্চলিক ক্লাবৰ উদ্যোগত আৰু সাংবাদিক আজিজুল হকৰ সহযোগত অনুষ্ঠিত হোৱা খেলখনৰ শুভ উদ্বোধন কৰে অধিবক্তা ছানোৱাৰ হুছেইন আৰু চিকিৎসক চুলতান মাহমুদে। বিভিন্ন ধৰণৰ খেলৰ ভিতৰত হাঁহ ধৰা, বাঁহ বগোৱা, ৰছী টনা, চাবোন খহা, বাঁহৰ ওপৰত খোজকাঢ়ি যোৱা, টিউবৰ ওপৰত থিয় হৈ ৰছী টনা আদি কৰি ব্যতিক্ৰমী খেলসমূহ অনুষ্ঠিত হয়। প্ৰতিযোগিতামূলক খেল ধেমালিত অঞ্চলটোৰ শ শ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে। হয়, এইবাৰ আমাৰ স্থানীয় সাংবাদিক যুৱ সাংবাদিক আইজুল হকৰ নেতৃত্বত ভাণ্ডাৰ আঞ্চলিক ক্লাবৰ উদ্যোগত যি ব্যতিক্ৰমী খেলৰ আয়োজন কৰা হৈছিল, আমাৰ ভাণ্ডাৰ অঞ্চলত মই জনামতে আজিলৈকে এনেকুৱা খেল আয়োজন কৰা নহয়। তো ঘটনাটো হ'ল এইবাৰ প্ৰথমবাৰ যিহেতু আয়োজন কৰা হৈছিল, আমাৰ ৰাইজৰো বিপুল সঁহাৰি আমি পাইছোঁ আৰু আমাৰ আঞ্চলিক ক্লাবৰ উদ্যোগত যি খেল আয়োজন কৰিছিল আঞ্চলিক ক্লাবৰ ল'ৰাখিনিয়ে আমাক এনেকৈ সমাজৰ হৈ কাম কৰক, আমি আমাৰ ফালৰ পৰা সম্পূৰ্ণ সহায় সহযোগিতা আগবঢ়াম আৰু সমাজত সমাজ এখন আগবঢ়াই লৈ যোৱাৰ কাৰণে অকল লিখা পঢ়া কৰিলেই নহ'ব, সমাজৰ বিভিন্ন কাম কাজ ইয়াৰ লগত জড়িত থাকে, তাৰ লগত খেলটো আমাৰ অতিকৈ প্ৰয়োজন। আৰু এই খেলখনৰ যিখন আয়োজন কৰিছে আঞ্চলিক ক্লাবৰ সদস্যবৃন্দক মই নথৈ আনন্দিত হৈছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ ৰাইজে যেনেকৈ সঁহাৰি দিছে আপোনালোকে ইতিমধ্যে দেখিবলৈ পাইছে, হাজাৰ হাজাৰ ৰাইজ আমাৰ সহায় সহযোগিতা আগবঢ়াইছে, ৰাইজকো আমি আঞ্চলিক ক্লাবৰ ফালৰ পৰা আমি যুৱ সমাজৰ ফালৰ পৰা নথৈ কৃতজ্ঞ তথা ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, সঁচাকৈ ভাল লাগিছে, আমি নিজে উপভোগ কৰিলোঁ আৰু আমি মই নিজেও ৰছী টনা খেলত অংশগ্ৰহণ কৰিছিলোঁ আৰু ইতিমধ্যে জয়ো লাভ কৰিছোঁ। তো ঘটনাটো হ'ল আমাৰ ৰাইজে আমাক যেনেকৈ সহায় সহযোগ কৰি আছে আগন্তুক দিনকো আমাক সহায় সহযোগ কৰিব বুলি আমি আশাবাদী। মানিকপুৰৰ পৰা ইমৰাণ হুছেইনৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।